নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 7 মে আৰু ইয়াতে আমাৰ সোৰ্সেস দিয়া আছে এডিটোৰিয়েল কিটাৰ এডিটোৰিয়েল এনালাইসিস বোৰ আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটচৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি প্ৰথম আৰ্টিকেলটো হৈছে অপাৰেচন সিন্দুৰ এনফোৰ্সড আৱাৰ ৰেড লাইনছ অপাৰেচন সিন্দুৰ 2025 চনত হৈছিল ইণ্ডিয়াই পাকিস্তানক এটেক কৰিছিল বিশেষকৈ প্ৰিসাইজলি এটেক কৰিছিল পাকিস্তানৰ যি বেসেস আছে পাকিস্তানত লস্কৰী তৈবা জেসি মোহাম্মদৰ সেই বেসেস বিলাককে কি কৰিছিল এটেক কৰা দেখা গৈছিল আৰু ইয়াত বেছিকৈ ইউজ কি কৰিছিল ড্ৰোনৰ এটেকটো বেছিকৈ ইউজ কৰা দেখা গৈছিল ড্ৰোন ইউজ কৰা দেখা গৈছিল ইয়াৰ দ্বাৰা আমি এটা কথা গম পালো যে ইণ্ডিয়াই মেজৰ শিফট কৰিছে নিজৰ যি ষ্ট্ৰেটেজি হয় সেই ষ্ট্ৰেটেজিটো পাকিস্তানৰ লগত কেনেকে ডিল কৰিব লাগিব সেই কথাষাৰ লৈ আৰু লগতে এই কথাষাৰো অথৰগৰাকীয়ে মেনশ্যন কৰিছে যে ফিউচাৰ যি কনফ্লিক্ট হয় খুব সোনকালে এস্কেলেট হ'ব পাৰে কাৰণ ইয়াতে আমি দেখিলো ইন্টেলিজেন্স ড্ৰোন সাইবাৰ অপাৰেশন ডিপ্লোমেসি ইনফৰমেশন ওয়াৰফেয়াৰ এইটো সাইমলটেনিয়াছলি একেটা সময়তে হৈ আছিলে আৰু যি লং ৰেঞ্জ ওয়াৰফেয়াৰ হয় এতিয়া এইটো ইন্টিগ্ৰেল হৈ গ'ল বৰ্তমানৰ যদি কেতিয়াবা কনফ্লিক্ট এৰাইজ হয় সেই কনফ্লিক্টৰ সময়ত ইউজ কৰিবৰ কাৰণে এতিয়া ইনফৰমেশন ওয়াৰফেয়াৰো বহুত বেছি বেটল ফিল্ডত যেনেকুৱা ধৰণে যুদ্ধ হৈ থাকে এমিউনিশন আৰু আৰ্মছ লৈ ইনফৰমেশন ওয়াৰফেয়াৰ এতিয়াও ইম্পৰ্টেন্ট হৈ গৈছে কাৰণ যদিও পাকিস্তানে বেটল ফিল্ডত হাৰিছে কিন্তু ইনফৰমেশনটো তেওঁলোকে কেনেকে স্প্ৰেড কৰিব বিচাৰিছে যে তেওঁলোক সাকসেস হৈছে আৰু চাইনা পাকিস্তানৰ যিটো কোঅৰ্ডিনেশ্যন সেই কথাষাৰ ইণ্ডিয়া একনলেজ কৰিছে আৰু লগতে গম পোৱা গৈছে যে অকল পাকিস্তানকে নহয় ইয়াৰ পিছত চাইনাকো আমি কি কৰিব লাগিব কাৰ্ভ কৰিব পাৰিব লাগিব এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমাৰ কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰখা থাকে কিন্তু সময়ৰ অভাৱৰ ফলত আমি প্ৰত্যেকটো কি টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ ৰেড লাইনছ মানে যিহেতু প্ৰথমতেই আছে ৰেড লাইনৰ কথা এটা লিমিট হয় যাৰ পাছত ষ্টেটে সিগনেল কৰে যে ষ্টেট এটাই কি কৰিব এখনে ৰেছপন্ড কৰিব কিবা যদি তেওঁলোকক এটেক কৰে বহুত ষ্ট্ৰংলি ফাৰ্মলি ইণ্ডিয়াৰ সিকিউৰিটি কনটেক্সত এইটো মানে কি হয় মেজৰ টেৰৰ এটেক্স বেক ফ্ৰম এক্ৰছ বৰ্ডাৰ কেনট বি ট্ৰিটেড এজ ৰুটিন ল এণ্ড অৰ্ডাৰ ইনচিডেণ্ট এতিয়া ইয়াতকৈ বেছি হিচাপে ধৰা যায় গতিকে সেইটো অপাৰেচন সিন্দুৰৰ টাইমত আমি দেখিলো চেন্ট্ৰেল আৰ্গুমেণ্টটো যিহেতু মই কৈছো যে ইণ্ডিয়াৰ বৰ্তমান যিটো ৰেছপন্স হয় এইটো এষ্টাব্লিছ কৰে ক্ৰছ বৰ্ডাৰ টেৰৰিজম উইথ ইয়াত এনেকুৱা ধৰণে চোৱা যাব হাৰ্ডাৰ আৰু মোৰ ডাইৰেক্ট ডিটাৰেঞ্চ এতিয়া ডিটাৰেঞ্চ হলে কি হয় ডিটাৰেঞ্চটো এনেকুৱা ধৰণৰ প্ৰিন্সিপাল হয় যে তেওঁলোকে যুদ্ধ কৰাৰ আগত ভাবিব বা কিবা এটেক কৰাৰ আগত ভাবিব যে তেওঁলোকৰ কষ্ট যিমান হ'ব তাতকৈ বেছি তেওঁলোকৰ একো বেনিফিটছ নাথাকে আৰু ফিউচাৰ ক্ৰাইচিছ এতিয়া অকল ইণ্ডিয়া ভাৰ্চেছ পাকিস্তান হিচাপে চালে নহ'ব এতিয়া চাইনাৰ যি ছাপৰ্ট আছে চাইনাৰ যি এডভান্স টেকনলজি ডিপ্ল'মেটিক কুৱেশ্যন আছে পাকিস্তানৰ কাৰণে এইবিলাক কো ধ্যান দিব লাগিব ছাবষ্টেঞ্চিভ ক্লেইমত কৈছে যে অপাৰেশ্যনে কি শ্ব' কৰিলে ক্ৰাইচিছ এক্সকেলেট হ'ব পাৰে বহুত কুইকলি ফ্ৰম এ কাউণ্টাৰ টেৰৰ ষ্ট্ৰাইক টু ড্ৰোন এক্সচেঞ্জলৈকে ছেকেণ্ড older assumption of the need sequence কি আছিল terror attack diplomatic protest gradual military response এনেকুৱা ধৰণে আছিল আগতীয়া no longer adequate এতিয়া আৰু সেই পুৰণা যি assumption আছিল তেনেকুৱা ধৰণে নহয় modern conflict এতিয়া মাৰ্জ হৈছে intelligence precise firepower cyber tools drone media operation একেটা সময়তে ঠিক তেনেদৰে ইনফৰমেশ্যন warfare হৈছে আৰু wider concernটো হৈছে geopolitical পাকিস্তান মে বি ইমিডিয়েট এডভাৰ্চাৰী হ'ব পাৰে কিন্তু মিলিটাৰী ৰেজিলিয়েন্স ইনক্ৰিজিংলি কিহৰ লগত লিংক হৈ আছে চাইনাৰ চিষ্টেমৰ লগত চাইনাৰ প্লেটফৰ্মৰ লগত তেওঁলোকৰ টেকনলজিৰ লগত এইটো ছাপৰ্টিং ৰিজনক আৰ্টিকুলটোৱে কি ছাপৰ্ট কৰে হাইলাইট কৰে স্পীড অফ এস্কেলেশ্যন ব্ৰডনিং অফ দ্য বেটল ফিল্ডটো এতিয়া বাঢ়ি গৈছে এতিয়া টেকনলজিৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়া হৈছে ৰোল অফ ড্ৰোনছৰ ৰোলটো বাঢ়িছে মিডিয়া ষ্ট্ৰাগল অভাৰ লেজিটিমেচি ঠিক তেনেধৰণে ইয়াতে কাউণ্টাৰ আৰ্গুমেণ্টছো আছে কাউণ্টাৰ পইণ্টছ কি হৈছে
Such operation এনেকুৱা ধৰণৰ অপাৰেশ্যন ডিটাৰ কৰিব পাৰে টেৰৰ টেম্পৰেলি কিন্তু কমপ্লিটলি যে ডিসমেন্টল কৰিব আৰু সেইটো হয়তো সম্ভৱ নহবও পাৰে যে প্ৰক্সি ৱাৰফেয়াৰ আকৌ নহব সেইটো নহবও পাৰে another criticism is that tactical success can be overstated if the adversary converts military setback into domestic political consolidation or a grievance narrative third concern to is escalation risk Intense crisis can produce miscalculation যেতিয়া both side possess nuclear weapons. Nuclear weapon থকাৰ পাছত এইটো ইমান সৰু বুলি ভাবিলে আমি নহব যে কেতিয়া আকৌ নিউক্লিয়াৰ এটেক হৈ যায় তাৰ কোনো ঠিক নাথাকে এতিয়া হিষ্টৰিকেল ইভলিউচনটো যদি চাওঁ প্ৰি ইণ্ডিপেণ্ডেন্সৰ ৰুটৰ সময়ত ডিপাৰ ৰুটছ লাই কিহৰ লগত কলনিয়েল ফ্ৰণ্টিয়াৰ মেনেজমেণ্ট কৰিছিলে কমিউনেল পলিটিক্স আছিলে ষ্ট্ৰেটেজিক পাৰ্টিশ্যন হৈছিলে সেই সকলোবোৰৰ পিছত কাৰ হাত আছিলে ব্ৰিটিছ গভৰ্ণমেণ্টৰ পোষ্ট ইণ্ডিপেণ্ডেন্সত 1947-48ত আমি দেখিলো কাশ্মীৰক লৈ ডিসপিউট 65ত ৰিইনফোৰ্স হ'ল পেটাৰ্ন অফ কনভেনশনেল যি কনফ্লিক্ট হয় 71ত আমি বাংলাদেশৰ লিবাৰেশ্যন দেখিলো লেট 1980 অনৱাৰ্ডছ পাকিস্তান বে ক্ৰছ বৰ্ডাৰ মিলিটেন্সি তেওঁলোকে যেতিয়া গম পালে যে তেওঁলোকে আৰু ইণ্ডিয়াৰ লগত ডাইৰেক্ট কনফ্লিক্টত জিকিব নোৱাৰে 1998ত নিউক্লিয়াৰাইজেশ্যন হ'ল দুইখন কাণ্ট্ৰি কণ্টেম্পৰাৰী মাইলষ্টন যদি চাওঁ 1999ত কাৰ্গিল কনফ্লিক্টটোৱে কি শ্ব' কৰিলে লিমিটেড ৱাৰ কিয়নো নিউক্লিয়াৰ কণ্ডিশ্যন আছিল সেই সময়ত 2001 চনত পাৰ্লিয়ামেণ্ট এটেক হ'ল 2008 চনত মুম্বাই এটেক হ'ল ইণ্ডিয়াৰ ডিবেট অন ৰিষ্টেণ্ট ভাৰ্চেছ ৰিটেলিয়েশ্যন কাৰণ ইণ্ডিয়াৰ ৰিটালিয়েট সেই সময়টো বিশেষ কৰা নাছিল 2008 চনৰ পিছত যেনেকে এতিয়া কৰা দেখা গৈছে 16ত চাৰ্জিকেল ষ্ট্ৰাইক দেখিলো 19ত বালাকোট এয়াৰ ষ্ট্ৰাইক দেখিলো 2025 চনত আমি অপাৰেশ্যন সিন্ধু দেখিলো এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ ষ্ট্ৰেটেজিক লজিকটো কি হয় আণ্ডাৰলাইন লজিক ডিটাৰেন্স বাই পানিছমেণ্ট If sponsorship of terror continues without visible cost, adversary incentive remain intact. Therefore, control retaliation seeks to raise the price of proxy warfare. এতিয়া ডিটাৰেন্সটোৱে বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় কেনেকুৱা ধৰণে নিজৰ ষ্ট্ৰেটেজিটো গ্ৰহণ কৰে যে তেওঁলোকে এটেক কৰিবৰ কাৰণে যাতে ভয় কৰে কোনো বেনিফিট যাতে নাথাকে যদি এটেকো কৰে সেই প্ৰিন্সিপালটো ফ'ল' কৰাটোৱে এতিয়া ইম্পৰ্টেণ্ট হয় ছেকেণ্ড লেয়াৰটো হৈছে ডিটাৰেন্স বাই ক্ৰেডিবিলিটি ৰেড লাইন মেটাৰ অনলি ইফ এনফ'ৰ্চ আৰু থাৰ্ড লেয়াৰটো হৈছে সিগনেল কৰা আণ্ডাৰ কনষ্ট্ৰেইন অপাৰেশ্যনটোৱে কি এইম কৰিলে ফ'ৰ্চফুল এনাফ টু শ্বেপ বিহেভিয়াৰ বাট লিমিটেড এনাফ টু এভইড আনকণ্ট্ৰল ৱাৰ এতিয়া বিহেভিয়াৰটো শ্বেপ কৰিবলৈহে চেষ্টা কৰা দেখা গৈছে ইয়াৰ দ্বাৰা আমি ক'ব নোৱাৰো যে আনকণ্ট্ৰল ৱাৰটো নহব হে এভইড কৰিব পৰা হোৱা নাই এজামচন কেইটামান এড কৰা দেখা গৈছে প্ৰথম এজামচন যে এডভাৰ্চাৰী যোনে আমাক এটেক কৰিব যে তেওঁলোক যাতে কেপেবল হয় কষ্ট বেনিফিট এনালাইচিছ কৰিবৰ কাৰণে আনাডাৰ যে ডমেষ্টিক আৰু ইণ্টাৰনেশ্যনেল অডিয়েন্সে ডিষ্টিংগুইচ কৰিব পাৰে যাতে কাউণ্টাৰ টেৰৰ ৰিটেলিয়েশ্যন আৰু জেনেৰেল এগ্ৰেশ্যনৰ মাজত কাৰণ আমি ইণ্ডিয়াই কেতিয়াও নিজে জেনেৰেল এগ্ৰেশ্যন নকৰোঁ কাউণ্টাৰ টেৰৰ ৰিটেলিয়েশ্যনহে কৰোঁ সেই মেছেজটো যোৱাটো খুবেই ইম্পৰ্টেণ্ট ফাৰ্ডাৰ এজামচনটো হৈছে টেকনলজিকেল চুপিৰিয়ৰিটি ইণ্টেলিজেঞ্চ ইকুৱালিটি আৰু এছকেলেশ্যন ডমিনেন্স মেইনটেইনড ইন শ্বৰ্ট ক্ৰাইচিছৰ সময়ত ফিলচফিকেল ফাউণ্ডেশ্যনটো ইয়াতে কি জড়িত হৈ আছে আৰ্টিকলটোৱে ড্ৰ কৰিছে যে ৰিয়েলিষ্টিক ট্ৰেডিশ্যন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত এতিয়া পাৱাৰ কিহৰ কথা ছাৰ্ভাইভেলৰ কথা আহে পাৱাৰৰ কথা আহে ডিটাৰেঞ্চৰ কথা আহে মৰেল আইডিয়েলিজম যদিও থাকে আমি যদিও অহিংসাৰ পথত চলিব বিচাৰোঁ তথাপিতো কিন্তু ৰিয়েলিজমত এইটো সদায় সম্ভৱ নহ'বও পাৰে ইট অলছ' ৰিফ্লেক্ট কৰে জাষ্ট ৱাৰ কনচাৰ্ণ অফ প্ৰপৰ্চনেলিটি ষ্টেটে ক্লেইম কৰে এক্ট এগেইনষ্ট টেৰৰ লিংক ইনফ্ৰাষ্ট্ৰাকচাৰ ৰেডাৰ দেন চিভিলিয়ান দেয়াৰ বাই চিকিং এথিকেল লেজিটিমেচি এতিয়া আমাৰ ইণ্ডিয়াই যেতিয়া এটেক কৰিছিল তেতিয়া কিহক কৰিছিল ইনফ্ৰাষ্ট্ৰাকচাৰহে টাৰ্গেট কৰিছিল চিভিলিয়ানসকলক টাৰ্গেট কৰা নাছিল মাল্টি ডাইমেনশ্যনেল এনালাইচিছ ছ'চিয়েল ডাইমেনশ্যনত পাব্লিকসকলৰ মাজত এংগাৰ থাকে দুখ থাকে আৰু ই এটা ট্ৰমালৈ সৃষ্টি কৰে আৰু ইভেন ছ'চাইটিৰ মাজত হেট্ৰেড নেছটো আহে পলিটিকেল ডাইমেনশ্যনত ষ্ট্ৰং ৰেছপন্স কেন বিল্ড পাব্লিক কনফিডেন্স যদি ষ্টেট এখনে ভালকৈ ৰেছপন্স নিদিয়ে পাব্লিকৰ কিন্তু বিশ্বাসটো নাইকিয়া হৈ যায় লিগেল ডাইমেনশ্যনত ইণ্ডিয়া বেলেঞ্চ কৰিব পাৰিব লাগিব নেশ্যনেল ডিফেন্স উইথ ইণ্টাৰনেশ্যনেল লৰ লগত হিউমেনিটেৰিয়ান প্ৰিন্সিপালটো আমি কেতিয়াও ভাইলেট কৰিব নোৱাৰোঁ আৰু কনষ্টিটিউচনেল একাউণ্টেবিলিটি থাকিব লাগিব ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত যদি চাওঁ ইছ্যুৱে কি এফেক্ট কৰে ইণ্ডিয়াছ গ্ল'বেল যি ইমেজ হয় এজ এ ৰেছপন্সিবল পাৱাৰ সেইটোত এফেক্ট কৰে আৰু ইকনমিক ডাইমেনশ্যনত কনফ্লিক্টটোৱে এফেক্ট কৰে মাৰ্কেটছ ইনভেষ্টমেণ্ট টুৰিজম ট্ৰেড ইঞ্চুৰেঞ্চ এনাৰ্জি ছিকিউৰিটি
প্ৰলং যদি এনেকুৱা ক্ৰাইচিছ হৈ থাকে আমাৰ ইণ্ডিয়াৰ ইকনমিৰ কাৰণে এইটো নিগেটিভ ইম্পেক্ট পৰে এতিয়া লিংকেজেছ দিয়া আছে আৰ্টিকেলটোৰ লগত জড়িত NCERT UPSC চিলেবাছ ৱে ফৰৱাৰ্ডলৈ যদি যাওঁ ইণ্ডিয়াৰ এতিয়া এনেকুৱা ধৰণৰ ডক্ট্ৰিন লাগে কম্প্ৰেছ ক্ৰাইচিছৰ কাৰণে থ্ৰেছহোল্ড ৰেছপন্স অপশ্যন এইবোৰ ক্লিয়াৰলি ডিফাইন কৰিব লাগিব জইন কি হয় জইননেছ মাষ্ট মুভ ফ্ৰম শ্লোগান টু ষ্ট্ৰাকচাৰ যেনেকৈ ইণ্টিগ্ৰেটেড থিয়েটাৰ কমন লজিষ্টিক্স ইণ্টাৰপাৰেবল কমিউনিকেশ্যন জইন অপাৰেশ্যনেল প্লেনিং এইবিলাক এতিয়া এচেঞ্চিয়েল হৈ পৰিছে যাতে এয়াৰ ফ'ৰ্চ হৈ গ'ল নেভি হৈ গ'ল আৰু লগতে আৰ্মি সকলোৱে একেলগে কোলাবৰেটিভ ৱেত কাম কৰে ইণ্ডিয়া ইনভেষ্ট কৰিব লাগিব ড্ৰোনছৰ ওপৰত টেকনলজি এডভান্স টেকনলজিৰ ওপৰত মেইনলি চাইবাৰ ডিফেন্সৰ ওপৰত ষ্ট্ৰেটেজিক কমিউনিকেশ্যন মাষ্ট বি এতিয়া প্ৰফেচনেল হ'ব লাগে ডমেষ্টিক মিডিয়াও ৰেছপন্সিবল হ'ব লাগিব তেওঁলোকেও যাতে একো চেনচেচনেলিজম নিউজ স্প্ৰেড নকৰে তাৰ ওপৰত ধ্যান ৰাখিব লাগিব ইণ্ডিয়া ষ্ট্ৰেংথেন কৰিব লাগিব ডিফেন্স ইণ্ডাষ্ট্ৰিয়েল কেপাচিটি ইণ্ডিয়া বিল্ড কৰিব লাগিব গ্ল'বেল কনচেনচাছ এগেইনষ্ট ক্ৰছ বৰ্ডাৰ টেৰৰিজম আৰু ইয়াতে PYQ দিয়া আছে UPSC এতিয়া নেক্সট আৰ্টিকেলটো হৈছে ইণ্ডিয়া ইন ৰিভাৰ্ছ গোল্ডিলক এতিয়া গোল্ডিলক চিটুৱেশ্যন এটাত ইণ্ডিয়া আগতে আছিল এতিয়া বৰ্তমান নাই বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে যেতিয়াৰ পৰা ইৰাণ ইজৰাইল USA ৱাৰ হৈছে তেতিয়াৰ পৰা কিয়নো অইলৰ প্ৰাইচ বাঢ়িছে আৰু অইলৰ প্ৰাইচ বঢ়াৰ লগতে ফাৰ্টিলাইজাৰ যি প্ৰাইচ হয় ফাৰ্টিলাইজাৰ প্ৰাইচো বাঢ়ি গৈছে আৰু ইণ্ডিয়াই গোল্ডিলক মানে কি হয় এনেকুৱা এটা চিটুৱেশ্যন যেতিয়া গ্ৰথটো ঠিক ঠাক হয় আৰু ইনফ্লেশ্যনো কণ্ট্ৰলত থাকিব কাৰেণ্ট একাউণ্ট ডেফিচিটো ঠিক ঠাক থাকিব আৰু লগতে পলিচি স্পেচটো সদায় কেনেকুৱা ধৰণৰ হয় কমফৰ্টেবল হয় কিন্তু এতিয়া ৰিভাৰ্ছ গোল্ডিলক চিটুৱেশ্যন এটালৈ গৈ আছে কিয়নো এতিয়া বিশেষকৈ তেলৰ দাম বাঢ়িছে আৰু ইয়াৰ লগতে তেলৰ দাম বঢ়াৰ লগতে বাকী যি কেছকেডিং ইফেক্ট আছে ইনফ্লেশ্যন বাঢ়ি গৈছে আৰু লগতে কাৰেণ্ট একাউণ্ট ডেফিচিটো ৱাইডাৰ হৈ গৈছে গতিকে ৰিভাৰ্ছ গোল্ডিলক ইকনমিক চিটুৱেশ্যন এটালৈ আহিছে এতিয়া ফ'ৰ্থ হেচিছটো হৈছে ইণ্ডিয়াই ফেচ কৰিছে ডিফিকাল্ট এক্সটাৰ্নেল ইকনমিক মুভমেণ্ট য'ত নেকি মাল্টিপল প্ৰেছাৰ এতিয়া ইণ্ডিয়াৰ ওপৰত পৰিছে অইলৰ প্ৰাইচ বাঢ়িছে টাৰিফ আনচাৰ্টেনিটি কিন্তু কিয়নো USৰ নিচিনা পাৰ্টনাৰক আমি তেওঁলোক আনচাৰ্টেন পাৰ্টনাৰ হয় কেতিয়াবা তেওঁলোক খুব ভাল আৰু কেতিয়াবা মন যাব পটককে কি কৰি দিব টাৰিফ ইম্প'জ কৰি দিব এয়াই ৰিলেটেড কম্পিটিটিভনেছ কনচাৰ্ণ এটা আহিছে আৰু লগতে কাৰেঞ্চি আমাৰ ডেপ্ৰিচিয়েট হৈছে ইণ্ডিয়াৰ কাৰেঞ্চি এছিয়াৰ ভিতৰত আটাইতকৈ উইকেষ্ট হৈ গৈছে এতিয়া 95 ৰুপিজ পাৰ ডলাৰ এতিয়া দেখা গৈছে আৰু জিঅ' পলিটিকেল ইনষ্টেবিলিটি এনেকুৱা সময়ত আমি ফাৰ্ডাৰ আমাৰ যিটো গোল্ডিলক পজিশ্যন আছিল ভাল সেইটো ৰিভাৰ্ছ হ'ব বুলি ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া চেন্ট্ৰেল আৰ্গুমেণ্টটো হৈছে যে ইণ্ডিয়াই এতিয়া আৰু ৰিলাই কৰিব নোৱাৰে হেভিলি এখন পাৰ্টনাৰৰ ওপৰত মানে ডাইভাৰ্চিফিকেশ্যনৰ কথা ইয়াতে বিশেষকৈ উল্লেখ কৰা দেখা গৈছে গ্ৰথ ইনফ্লেশ্যন প্ৰেছাৰ গ্ৰথ আউটলুক মে উইকেন হ'ব পাৰে IMFও এই কথাষাৰ কৈছে ডিউ টু অইল শ্বকছৰ কাৰণে গ্ল'বেল আনচাৰ্টেনিটিৰ কাৰণে ইনফ্লেশ্যন বাঢ়িব পাৰে বিকজ ক্ৰুড অইল ফাৰ্টিলাইজাৰ ট্ৰান্সপৰ্ট ইম্পৰ্টেণ্ট গুড বিকামছ কষ্টলিয়াৰ আৰু এইটো এটা পলিচি ডিলেমা ক্ৰিয়েট কৰে ৰাইজিং ইণ্টাৰেষ্ট ৰেট মে কণ্ট্ৰল ইনফ্লেশ্যন বাট হাৰ্ড গ্ৰথত হাৰ্ড কৰিব পাৰে US এজ এন আনচাৰ্টেন পাৰ্টনাৰ USক এতিয়া আৰু ভাইটেল হয় যদিও তেওঁলোক ট্ৰেডৰ কাৰণে টেকনলজি ইনভেষ্টমেণ্টৰ কাৰণে কিন্তু তেওঁলোক এতিয়া চাৰ্টেন নহয় পাৰ্টনাৰশ্বিপটো আনচাৰ্টেন কেতিয়াবা যদি মন যাব আকৌ ইম্প'জ কৰিব বেছিকৈ টাৰিফ ৰুপি উইকেন হৈ গৈছে আমাৰ কৈছোৱে 95 ৰুপিজ পাৰ ডলাৰ এছিয়াৰ উইকেষ্ট ৰুপি এতিয়া ৰুপি ডেপ্ৰিচিয়েশ্যনটোৱে কি ৰিফ্লেক্ট কৰে অইল ইম্পৰ্টছৰ প্ৰেছাৰটো আমাৰ কেপিটেল আউটফ্ল' বাহিৰলৈ ওলাই গৈছে গ্ল'বেল ৰিস্ক এভাৰ্চন হৈছে উইকাৰ ৰুপিয়ে হয়তো হেল্প কৰিব পাৰে এক্সপৰ্টছত থিয়ৰিত কিন্তু ইফ গ্ল'বেল ডিমাণ্ড যদিও উইক হৈ থাকে গ্ল'বেলি যদি ডিমাণ্ডেই নাথাকে তেতিয়া ইণ্ডিয়াৰ এক্সপৰ্টো নাবাঢ়ে এয়াই আৰু IT চেক্টৰত চেলেঞ্জ এটা দেখা গৈছে এনাৰ্জি আৰু ফাৰ্টিলাইজাৰ আমি ভালনাৰেবিলিটি দেখিছোঁ অইল আৰু LNG ডিছৰাপশ্যন ৰিচেণ্টলি আমি দেখিছোঁ কেনেকৈ প্ৰাইচ বাঢ়ি গৈছে আৰু ঠিক একেটা সময়তে ফাৰ্টিলাইজাৰ ইম্পৰ্ট কৰাৰ কাৰণে আমাৰ কাৰেণ্ট একাউণ্ট ডেফিচিট হোৱা দেখা গৈছে ষ্ট্ৰেটেজিক ডাইভাৰ্চিফিকেশ্যনৰ কথা কৈছে গতিকে ইণ্ডিয়াই মাষ্ট ডাইভাৰ্চিফাই কৰিব লাগিব এক্সপৰ্ট মাৰ্কেট এনাৰ্জি চ'ৰ্চেছ ট্ৰেড এগ্ৰিমেণ্ট বেলেগ বেলেগ কাণ্ট্ৰিৰ লগত যেনেকৈ লাইক মাইণ্ডেড কাণ্ট্ৰি অষ্ট্ৰেলিয়াৰ কথা কৈছে কানাডা ইউৰোপীয়ান ইউনিয়ন ব্ৰিক্স প্লাছ পাৰ্টনাৰ্ছসকলৰ লগত যাতে এটা এখন কাণ্ট্ৰিৰ লগত আমি ওপৰত ডিপেণ্ড আৰু নহওঁ হিষ্টৰিকেল ইভলিউশ্যন যদি এই ইছ্যুটোৰ চাওঁ কলনিয়েল
কলনিয়েল আৰু প্ৰি ইণ্ডিপেণ্ডেন্সৰ ফেজত ইণ্ডিয়াৰ এক্সটাৰ্নেল ট্ৰেড কোনে শ্বেপ কৰিছিল কলনিয়েল প্ৰায়ৰিটিজ আছিল ব্ৰিটিছসকলৰ যিটো নিজৰ ইণ্টাৰেষ্টত কাম কৰিব লাগে তাৰ ওপৰত বেছ কৰিছিল আমি ৰ মেটেৰিয়েল এক্সপৰ্ট কৰিছিলোঁ তেওঁলোকে মেনুফেকচাৰ্ড গুড কৰি আনি ইণ্ডিয়াত বিকিছিলে 50ৰ পৰা 80 ভিতৰত ইম্পৰ্ট ছাবষ্টিটিউশ্যন এৰা এটা দেখিলোঁ আফটাৰ ইণ্ডিপেণ্ডেন্সত ইণ্ডিয়াই কি এডপ্ট কৰিলে ইম্পৰ্ট ছাবষ্টিটিউশ্যন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন চেল্ফ ৰিলায়েন্স হ'ব বিচাৰিলে ষ্টেট লেড ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনত 1991 লিবাৰেলাইজেশ্যন দেখিলোঁ বেলেঞ্চ অফ পেমেণ্টৰ ক্ৰাইচিছে ফ'ৰ্চ কৰিলে ইণ্ডিয়াক লিবাৰেলাইজ কৰিবৰ কাৰণে ট্ৰেডটো ৰুপিটো ডিভেলিউ কৰিলোঁ ফৰেন ইনভেষ্টমেণ্টৰ কাৰণে অপেন হ'ল আমাৰ মাৰ্কেটখন ইণ্টিগ্ৰেট হ'ল গ্ল'বেল ইকনমিৰ লগত তেতিয়াৰ পৰা এক্সটাৰ্নেল ট্ৰেড ৰেমিটেন্সেছ IT এক্সপৰ্ট আৰু বিকেম চেণ্ট্ৰেল হৈ গ'ল ইণ্ডিয়াৰ গ্ৰ'থ মডেলটোৰ কাৰণে 2000 চনত IT আৰু গ্ল'বেলাইজেশ্যনৰ বুম দেখিলোঁ 2010 চনত এনাৰ্জি ছিকিউৰিটি আৰু ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ ইণ্ডিয়াই ডিপেণ্ড কৰিলে কাৰ লগত টাইটো বিশেষকৈ ইউনাইটেড ষ্টেটৰ লগত গাল্ফ কাণ্ট্ৰিজৰ লগত জাপান অষ্ট্ৰেলিয়া এছিয়ান কাণ্ট্ৰিজৰ লগত মেম্বাৰ্ছৰ লগত ইউৰোপৰ লগত একেটা সময়তে ক্ৰুড অইল ইম্পৰ্টছ কেনেকুৱা হৈ থাকিলে ৰিমেইন মেজৰ ভালনাৰেবিলিটি কিন্তু ৰুপি ডেপ্ৰিচিয়েশ্যন অইল প্ৰাইচ শ্বক কাৰেণ্ট একাউণ্ট প্ৰেছাৰ ৰিপিটেডলি এফেক্ট কৰিলে আমাৰ যি মেক্ৰ' ইকনমিক ষ্টেবিলিটি থাকে গতিকে তাৰ দ্বাৰা আমাৰ গ্ৰ'থতো ইম্পেক্ট পৰিলে পষ্ট 2020 ছাপ্লাই চেইন আৰু জিঅ' পলিটিকেল শ্বকছ আমি দেখিলোঁ ৰাছিয়া ইউক্ৰেইন ৱাৰ ঠিক তেনেদৰে আমি বৰ্তমানৰ অৱস্থাটো যদি চাওঁ all assumption are less reliable কিয়নো US is useful কিন্তু unpredictable হয় এনাৰ্জি ৰুটছ are vulnerable হৈ গৈছে AI artificial intelligence কি disrupt কৰিছে সাৰ্ভিস গ্লোবেল trade fragmenting India's policy challenge to remain open but not exposed strategic but not isolated এটা লজিকেল আৰু ফিলচফিকেল এই সময়কণত বেছটো যদি চাওঁ কি হৈছে ইকনমিক লজিক অফ ভালনাৰেবিলিটি এতিয়া আৰ্গুমেণ্টটোৱে এটা ৰেষ্ট হৈ আছে মাণ্ডেল ফ্লেমিং ডিলেমা এটা অপেন ইকনমিত ইণ্ডিয়াই একেটা সময়তে চাইমলটেনিয়াছলি এইটো মানে পচিবল নহয় যে মেইনটেইন কৰিব লাগিব ফিক্স এক্সচেঞ্জ ৰেট এটা যিহেতু ৰুপি কি হৈছে ডিভেলু হৈছে কেপিটেল ফ্ৰী কেপিটেল ফ্ল' আৰু এন ইণ্ডিপেণ্ডেণ্ট মানিটাৰী পলিচি যেতিয়া এক্সটাৰ্নেল শ্বক যেনেকৈ অইলৰ প্ৰাইচটো সেইটো এক্সটাৰ্নেল শ্বক হয় গ্ল'বেল মাৰ্কেটত বাঢ়িছে হিট কৰে কেপিটেল আউটফ্ল' আমাৰ হ'বই ইয়াৰ ফলত ফ'ৰ্চ অফ ডেপ্ৰিচিয়েশ্যন নহ'লে আমাৰ ৰিজাৰ্ভ ফৰেক্স ৰিজাৰ্ভ লছ হয় RBI's ফিউটাইল ইণ্টাৰভেনশ্যন ইলাষ্ট্ৰেট দিছ কনষ্টেণ্ট এতিয়া ৰিয়েলিষ্টিক ইণ্টাৰনেশ্যনেল ৰিলেশ্যন থিয়ৰী এতিয়া ইণ্টাৰনেশ্যনেল ৰিলেশ্যনটো ৰিয়েলিষ্টিকৰ ওপৰত চলে যেনেকৈ US ফ্ৰেণ্ড উইদাউট বেনিফিটছ বুলি আমি ভাবিলে নহ'ব এইটো একচুৱেলি ৰিয়েলিষ্টিকত কি হয় চবেই প্ৰত্যেকখন কাণ্ট্ৰিয়ে চেল্ফ ইণ্টাৰেষ্টত চলে এলায়েন্স আৰু ট্ৰানজাকশ্যনেল প্ৰফিট এণ্ড লছৰ ওপৰত বেছ কৰিহে চলা দেখা যায় ক্ৰিটিক অফ নিউ লিবাৰেল আউটচোৰ্চিং মডেল AI শ্বক চেলেঞ্জ কি কৰে comparative advantage in low cost labor is permanent philosophically এটো কি কোৱেশ্চন কৰে sustainability of service led growth does not invest enough in foundational research আৰু technology creation dependency and energy security heavily from the dependency school reliance কি হ'ব narrow geographic sources Persian Gulf কাৰণে critical imports create structurally vulnerable diversification আৰু self reliance become ethical imperative গতিকে আমি কি কৰিব লাগিব ডাইভাৰ্সিফাই ৰিনিউৱেবল এনাৰ্জি ষ্ট্ৰেটেজিক ৰিজাৰ্ভ এইবিলাক আমি বহাব লাগিব যাতে আমি বহুত বেছি অকল অইল ইম্পৰ্টৰ ওপৰতে ডিপেণ্ড নকৰোঁ মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চাইটিত ছ'চিয়েল ডাইমেনশ্যনত কি হয় অইল ষ্টকছটোৱে ইনক্ৰিজ কৰিব এতিয়া লাহেকে অইলৰ প্ৰাইচ বাঢ়ি যোৱাৰ লগে লগে ট্ৰান্সপৰ্টৰ প্ৰাইচ বাঢ়িব ফুডৰ প্ৰাইচ বাঢ়িব পুৱাৰ আৰু লোৱাৰ মিডল ক্লাছ হাউচহোল্ডক বিশেষকৈ হিট কৰিব আৰু AI ডিছৰাপশ্যনে হোৱাইট কালাৰ যি এমপ্লয়মেণ্ট থাকে ছাৰ্ভিচ ছেক্টৰত তেওঁলোকক ইম্পেক্ট পৰিব ফাৰ্টিলাইজাৰ যদি আকৌ বেছি দাম বাঢ়ি যায় তেতিয়া ডাইৰেক্টলি ফাৰ্মাৰসকলৰ ওপৰত ইম্পেক্ট হ'ব ফুড ছিকিউৰিটিত প্ৰব্লেম হ'ব পলিটিকেল ডাইমেনশ্যনত গভৰ্ণমেণ্টে সদায় প্ৰেছাৰ ফিল কৰে কণ্ট্ৰল ইনফ্লেশ্যন কণ্ট্ৰল কৰিবৰ কাৰণে আৰু গ্ৰ'থটো মেইনটেইন কৰিবৰ কাৰণে লিগেল ডাইমেনশ্যনত টাৰিফ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট ছাবচিডিজ ইনভেষ্টমেণ্ট ফ্ৰেমৱৰ্ক অপাৰেট কৰে উইদিন ডমেষ্টিক আৰু লিগেল ইণ্টাৰনেশ্যনেল লিগেল ফ্ৰেমৱৰ্কছত আৰু ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ইণ্ডিয়াছ এক্সটাৰ্নেল ভালনাৰেবিলিটি ছেফ গাৰ্ডাৰ হয় US টাৰিফ গাল্ফ ইনষ্টেবিলিটি গ্ল'বেল অইল প্ৰাইচ কাৰণ এতিয়া ইকনমিক ডাইমেনশ্যনতো ইকনমিয়ে ফেচ কৰিব পাৰে ইমেন্স প্ৰেছাৰ যেনেকৈ ইনফ্লেশ্যন যেতিয়া হৈ যায় কাৰেণ্ট একাউণ্ট ডেফিচিট আৰু ৱাইডাৰ হ'ব ৰুপি ডেপ্ৰিচিয়েশ্যন হয় কেপিটেল আউটফ্ল' হয় এক্সপৰ্টটো লাহে লাহে কমি যায় কাৰণ গ্ল'বেলি ইয়াৰ ডিমাণ্ডটো উইক হৈ যায় এতিয়া লিংকেজেছ দিয়া আছে NCERT এই আৰ্টিকলটোৰ লগত ৰিলেটেড UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ডাইভাৰ্চিফাই কৰিব লাগিব এনাৰ্জি চ'ৰ্চেছ বিভিন্ন ধৰণৰ কাণ্ট্ৰিৰ লগত পাৰ্টনাৰশ্বিপ কৰাৰ লগতে ৰিনিউৱেবল এনাৰ্জিলৈ আমি ট্ৰানজিশ্যন কৰিব লাগিব
strengthen কৰিব লাগিব AI capability, move from AI outsourcing পৰা AI enable value chain লৈ আমি shift কৰিব লাগিব, rupee volatility টো এতিয়া manage কৰিব পাৰিব লাগিব, RBI should prevent disorderly depreciation, reform কৰিব লাগিব fertilizer subsidy, shift কৰিব লাগিব input based subsidy to direct farmer support, direct benefit DBT লৈ আমি ট্ৰান্সফাৰ হ'ব লাগিব, ডিপেণ্ড কৰিব লাগিব ট্ৰেড এগ্ৰিমেণ্ট যাতে আমাৰ ডাইভাৰ্চিফিকেশ্যন বাঢ়ে, ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট উইথ ইউৰোপিয়ান ইউনিয়ন, UK, অষ্ট্ৰেলিয়া, ASEAN পাৰ্টনাৰ্ছ, বিল্ড এক্সপৰ্ট কম্পিটিটিভনেছ আৰু প্ৰটেক্ট দ্য ভালনাৰেবল। PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড। Next is subsidizing the status quo, how BEE fails EV transition. এটা BEE মানে কি? Bureau of Energy Efficiency, যিহেতু ইয়াত আৰ্টিকলটো প্ৰথমতেই আছে, এখন statutory body হয়, কাৰ আণ্ডাৰত আছে মিনিষ্ট্ৰী অফ পাৱাৰৰ আণ্ডাৰত আছে, আৰু যেতিয়া এক্ট এখনৰ দ্বাৰা বনোৱা হয় যিকোনো এটা বডি তেতিয়া সেইটোক statutory body বুলি কোৱা হয়। এটা কোনখন এক্টৰ আণ্ডাৰত বনাইছে? এনাৰ্জি কনজাৰ্ভেশ্যন এক্ট 2001। ই কি কৰে? BEA টো কিবা এটা কৰিব লাগিব, ষ্টেণ্ডাৰ্ড ছেট কৰে কাৰ কাৰণে? এপ্লায়েন্সৰ কাৰণে, ইণ্ডাষ্ট্ৰিয়েল ইকুইপমেণ্টৰ কাৰণে, ভেহিকলছৰ কাৰণে, and is responsible implementing fuel efficiency norms. For example, BE star leveling on air conditioner helps কৰে consumer choose energy saving model. গতিকে BE important হয় আমাৰ actually energy consumption সময়ত। Corporate average fuel efficiency CAFE এইটো important হয়, regulation হয়, average fuel efficiency regulation কৰে, set কিহৰ set কৰে? average fuel efficiency যেনেকৈ কাৰ্বন ডাই অক্সাইড এমিশনৰ লিমিট কৰি দিব। Automobile manufacturer must achieve across its entire fleet of vehicle. এতিয়া মেইন আৰ্গুমেণ্টটো যদি চাওঁ, ইণ্ডিয়াৰ যি fuel energy regulatory framework হয় সেইটোৱে should accelerate the transition towards electronic mobility. কিহলে বাঢ়িব লাগে? এতিয়া ইলেক্ট্ৰনিক ভেহিকললৈ বহাব লাগে। ইলেক্ট্ৰনিক ভেহিকলটো এতিয়া ইম্পৰ্টেণ্ট হয় যাতে তাৰ কি হয় মানুহে ইলেক্ট্ৰনিক ভেহিকল ইউজ কৰে। এতিয়া কিন্তু CAFE যি কি কৰি দিয়ে, ৰেগুলেশ্যন ছেট কৰি দিয়ে, সেইটোত আমি কি দেখিছো? ৰিস্ক শ্লয়িং ইট ডাউন, লাহে লাহে কম কৰা দেখা গৈছে। কনচাৰ্ণটো হৈছে ৰেগুলেটৰী ফ্লেক্সিবিলিটি, লুপ হোল, এক্সেচিভ ক্ৰেডিট। ই কি কৰিব পাৰে? মে প্ৰটেক্ট এক্সিষ্টিং অট'মোবাইল বিজনেছ মডেল ইনষ্টেড অফ পুছিং ৰিয়েল টেকনলজিকেল ট্ৰান্সফৰ্মেশ্যন। বৰ্তমানৰ অট'মোবাইল বিজনেছটো কি প্ৰটেক্ট কৰা দেখা গৈছে, কিন্তু ট্ৰান্সফৰ্মেশ্যন ইয়াৰ দ্বাৰা নহ'ব, তেওঁলোকে ইনোভেশ্যন নকৰিব, নতুন টেকনলজি নাহিব। ইয়াৰ ফলত ইণ্ডিয়া পাছ পৰি যাব ইলেক্ট্ৰনিক ভেহিকললৈ যি ট্ৰানজিশ্যন হ'ব লাগিছিল সেই ট্ৰানজিশ্যনটো হোৱাৰ পৰা। এতিয়া আৰ্গুমেণ্ট 1ত কি দিয়া আছে? এনাৰ্জি চিকিউৰিটি ৰিকুৱায়াৰ ফাৰ্ষ্টাৰ EV ট্ৰানজিশ্যন। ইণ্ডিয়া ইম্পৰ্ট কৰে লাৰ্জ শ্বেয়াৰ অফ ইটছ ক্ৰুড অইল ৰিকুৱাৰমেণ্ট। আমিতো জানোৱেই যিহেতু বহুত বেছি আমি ইম্পৰ্ট কৰোঁ ক্ৰুড অইল। এনি ইনষ্টেবিলিটি যদি হয় গ্ল'বেল অইলত, আমি যেনেকৈ এতিয়া ইৰাণৰ যুদ্ধখনৰ কাৰণে দেখিলোঁ ৱেষ্ট এছিয়াত অইলৰ যিটো শ্বক হৈছে বা ক্ৰাইচিছ হৈছে, তাৰ ফলত ডাইৰেক্টলি ইম্পেক্ট পৰে আমাৰ ডমেষ্টিকেলি, ইনফ্লেশ্যনত হওক, কাৰেণ্ট একাউণ্ট বেলেঞ্চত, ট্ৰান্সপৰ্টত কষ্ট হয়, গতিকে আমাৰ ইকনমিটো বেয়া হৈ যায়। গতিকে এনাৰ্জি চিকিউৰিটিৰ কাৰণে আমি বিশেষকৈ ফাষ্টাৰ EV ট্ৰানজিশ্যন কৰাটো খুবেই ইম্পৰ্টেণ্ট। আৰ্টিকলটোত সেইটো কথাই কৈছে, ইলেক্ট্ৰনিক মোবিলিটি ৰিডিউচেছ। যদি EV লৈ আমি যদি ট্ৰানজিশ্যন কৰিব পাৰোঁ, এনেকুৱা ধৰণৰ ভালনাৰেবিলিটিটো অলপ কমিব আমাৰ, শ্বিফটিং দ্য ট্ৰান্সপৰ্ট ছেক্টৰ এৱে ফ্ৰম ইম্পৰ্টেড পেট্ৰলিয়াম। ঠিক তেনেকুৱা ধৰণে আৰ্গুমেণ্টটোত কৈছে যে উইক ৰেগুলেশ্যন প্ৰটেক্ট দ্য ষ্টেটাছ কো। এতিয়া ৰেগুলেশ্যনটো যদি উইক হৈ যায় তেতিয়া বৰ্তমানৰ যিটো চিটুৱেশ্যন আছে সেইটোক প্ৰটেক্ট কৰে। ক্ৰিটিচিজম হৈছে যে ডাইলুটেড এমিশ্যন ষ্টেণ্ডাৰ্ডছটো যদি বাৰে বাৰে চেঞ্জ কৰি থকা দেখা যায়, ই এলাউ কৰে মেনুফেকচাৰাৰসকলক কণ্টিনিউ তেওঁলোকৰ যি কনভেনশ্যনেল ভেহিকল আছিল সেইটোকে চেল কৰিবৰ কাৰণে। প্ৰেছাৰ তেওঁলোকৰ নাথাকিব যে ইনোভেশ্যন কৰক, কিবা এটা টেকনলজি নতুনকৈ আনক, সেইবোৰৰ ওপৰত তেওঁলোকে কাম নকৰিব। যেতিয়া কমপ্লায়েন্স বিকাম টু ইজি, এতিয়া ৰেগুলেশ্যন যদি ইজি হৈ যায়, ৰেগুলেশ্যন লুজেছ ইটছ ট্ৰান্সফৰ্মেটিভ ফাংচন। ইনষ্টেড অফ ফৰ্চিং ইণ্ডাষ্ট্ৰি টু আপগ্ৰেড, ইট বিকাম শিল্ড ফৰ এক্সিষ্টিং প্ৰেক্টিছ। কিয়নো আমি ইয়াতে কি দেখিছোঁ, ইণ্ডিয়াৰ যি CAFE ষ্টেণ্ডাৰ্ডছ ৰিপ্ৰেজেণ্ট কৰে প্ৰাইমেৰী ইনষ্ট্ৰুমেণ্ট এভেইলেবল টু গভৰ্ণমেণ্ট টু ফ'ৰ্চ অট'মোবাইল ছেক্টৰ টুৱাৰ্ডছ ফিউৱেল এফিচিয়েঞ্চি। এতিয়া এই 2024 চনৰ ড্ৰাফ্টত তেওঁলোকে কি আনিছিল? CAFE
টাৰ্গেট কৰিছিল 14 to 15% ফিউৱেল এনাৰ্জি ইম্প্ৰুভমেণ্টত 2025 চনৰ ভাৰ্চনখনত আকৌ 11-12% কৰিলে 26ৰ যি ড্ৰাফ্ট লৈ আহিছে তাত আকৌ লাহেকে 8 to 9% কৰিছে মানে উইক কৰি দিছে ৰেগুলেশ্যনটো লো ফল ৰিডিউচ ৰিয়েল ৱৰ্ল্ড ইম্পেক্ট বুলি কৈছে আৰ্গুমেণ্ট 3টো ক্ৰেডিট ফৰ ফ্লেক্স ফিউৱেল ভেহিকল প্লাগ ইন হাইব্ৰিড মাইল্ড হাইব্ৰিড এই সকলোবিলাকৰ আমাৰ ইয়াতে কি দিয়া আছে কি টাৰ্মছৰ এক্সপ্লেনেশ্যন দি থোৱা আছে এনেকুৱা ধৰণৰ কমন টেকনলজি এলাউ কৰিব পাৰে মেনুফেকচাৰসকলক এপিআৰ কমপ্লায়েন্সৰ কাৰণে while actual emission কিন্তু ৰিডাকশ্যন ৰিমেইন লিমিটেড এতিয়া এমিশ্যন ৰিডাকশ্যন আমি কৰিব লাগে এতিয়া সেইটো কিন্তু নহ'ব এইটোৱে কি ক্ৰিয়েট কৰে ডিফাৰেঞ্চ বিটুইন ৰেগুলেটৰী যি কমপ্লায়েন্স আৰু এনভাইৰমেণ্টেল যি আউটকাম হয় তাৰ মাজত ডিফাৰেঞ্চ এটা এতিয়া আৰ্গুমেণ্ট 4টোত ইণ্ডিয়াৰ ৰিস্ক ফলিং বিহাইণ্ড গ্ল'বেল ইভি মাৰ্কেট এতিয়া আমি দেখিছোঁ যে সৰু সৰু কাণ্ট্ৰি ইভেন নেপালৰ নিচিনা কাণ্ট্ৰিও আমাতকৈ বেছি এডভান্স হৈ আছে ইয়াৰ ফলত আমি গ্ল'বেলত ইভি মাৰ্কেটত আমি পিছ পৰি যাম আৰু লাহেকে আমি কি হ'ব টেকনলজিত আগবাঢ়িব নোৱাৰিম আৰু বেলেগ কাণ্ট্ৰিৰ ওপৰত ডিপেণ্ড হ'ম এই হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি এই ইছ্যুটো চাওঁ তেন্তে প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ সময়ত before independence, India transport system shaped by colonial economic priorities, railway, ports, roads, developed mainly to serve extraction. Post-independent industrialization to যদি চাওঁ 1947 India focus কৰিলে building domestic industrial capacity এটা বঢ়াবৰ কাৰণে ঠিক তেনেকুৱা ধৰণে 1970 সময়ত অইল শ্বক্স দেখিলো গ্লোবেল অইল শ্বক্স অফ দ্য 1970 কি কৰিলে made energy security serious policy concern. Liberalization হল automobile expansion হল 1991ত automobile sector লাহেকৈ expand হ'ব ধৰিলে consumer choice increase হল private vehicle aspiration বিচাৰিব ধৰিলে মানুহে increase fuel consumption, congestion, air pollution, urban center become facing serious vehicle pollution problem. Environment regulation phase এটা আহিলে 90 পৰা 2000ৰ ভিতৰত ইণ্ডিয়া এডপ্ট কৰিলে strict norms যাতে পলিউশ্যন কমকৈ হয় ইনক্লুডিং ভাৰত ষ্টেণ্ডাৰ্ড শিফ্ট কৰিলে ভাৰত ষ্টেজ ষ্টেণ্ডাৰ্ড 4 পৰা 6লৈকে শ্ব'ড ষ্ট্ৰং ৰেগুলেশ্যন কেন পুছ ইণ্ডাষ্ট্ৰী টু মডাৰ্ণাইজ এতিয়া ক্লাইমেট গভৰ্নেন্স আৰু ইভি পলিচি বৰ্তমানৰ ফেজটোত আমি দেখিছোঁ এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি ইয়াৰ চাওঁ তেন্তে দেখিম যে এনাৰ্জি চিকিউৰিটি ফাউণ্ডেশ্যনেল লজিক হয় ইয়াতে এতিয়া আমি জানো যে প্ৰত্যেকখন কাণ্ট্ৰিকে ছেল্ফ চাফিচিয়েঞ্চিৰ কাৰণে এনাৰ্জি চিকিউৰিটি থকাটো খুবেই প্ৰয়োজন যদি এনাৰ্জি চিকিউৰিটি নাথাকে বেলেগৰ ওপৰত আমি ডিপেণ্ড কৰিবলগীয়া হয় এক্সেচিভ ৰিলায়েঞ্চ যদি অন ইম্পৰ্টেড ক্ৰুড অইল হয় কনষ্টিটিউট ষ্ট্ৰেটেজিক সদায় ভালনাৰেবিলিটি থাকে নিজে কি কৰিব নোৱাৰে পলিচি যেনেকৈ বিচাৰে তেনেকুৱা ধৰণে বনাব নোৱাৰে প্ৰিকশ্যনাৰী প্ৰিন্সিপল গিভেন দ্য ইৰিভাৰ্চিবল নেচাৰ অফ ক্লাইমেট চেঞ্জটো আৰু ৰিস্ক অফ টেকনলজিকেল লক ইন লজিক ডিমাণ্ড এণ্টিচিপেটেড regulatory action rather than waiting for market forces diluting emission target is seen as violating this principle গতিকে আমি কি হয় নেচাৰ ক্লাইমেট চেঞ্জটো ইৰিভাৰ্চিবল অতি সোনকালে এইটো আমি চেঞ্জ কৰি দিব নোৱাৰো যেনেকৈ হৈ গৈ আছে তাক আমি ৰখাবৰ কাৰণে চেষ্টা কৰিব লাগে আৰু এমিশ্যন টাৰ্গেটটো এনেকৈ বাৰে বাৰে ডাইলুট কৰি থাকিলে কিন্তু এই প্ৰিন্সিপালটো কি হ'ব ভাইলেট হৈ যাব কিহৰ লজিকে কি ডিমাণ্ড কৰে এণ্টিচিপেটৰী ৰেগুলেটৰী একশ্যন ডিমাণ্ড কৰে ৰেডাৰ দেন ৱেইটিং ফৰ মাৰ্কেট ফৰ্চেছ Utilitarianism and long-term welfare, strong regulatory push for EV is presented as the greatest good for greatest number. এতিয়া ইয়াত বেটাৰ এয়াৰ কোৱালিটি পাব ইয়াৰ কাৰণে মানুহে হেল্থৰ কষ্টটো লোৱাৰ হেল্থ কষ্ট হ'ব লগতে জব ক্ৰিয়েশ্যন হ'ব ৰিডিউচ ফৰেন এক্সচেঞ্জ আউটফ্ল'জ ইভেন ইফ ইট ইম্প'জ শ্বৰ্ট টাৰ্ম এডজাষ্টমেণ্ট কষ্ট অন লিগেচি অটো ফাৰ্মছ গতিকে ইউটিলিটেৰিয়ানিজম ফিলচফিৰ পৰা ই এটা ভাল পদক্ষেপ যদি আমি ইলেক্ট্ৰনিক ভেহিকললৈ পুছ কৰিব পাৰোঁ মাল্টি ডাইমেনশ্যনেল এনালাইচিছত এতিয়া আমি যদি চাওঁ ইয়াৰ ছ'চাইটিত কি হ'ব পাৰে ক্লিন মবিলিটি ৰিডিউচ কৰিব পাৰে এয়াৰ পলিউশ্যন মানুহৰ পাব্লিক হেল্থ ভাল হ'ব পাৰে কনজেশ্যন চিটিত কি হ'ব কনজেশ্যন এইটো ৰিডিউচ হ'ব পাৰে চিলড্ৰেন এল্ডাৰলি হৈ গ'ল বা যিসকল হেল্থৰ ৰিস্ক থাকে তেওঁলোকৰ কাৰণে ভাল হ'ব কিয়নো এয়াৰ পলিউশ্যন কমিব পলিটিকেল ডাইমেনশ্যনত ইভি ট্ৰানজিশ্যন ৰিকুৱায়াৰ পলিটিকেল উইল সদায় লাগে ইয়াৰ কাৰণে আৰু লগতে ethical dimensionত ethical issue whether society should allow private profit to override public health আৰু future wealth as just EV transition must protect কৰিব লাগিব workers সকলক small suppliers of consumers আৰু vulnerable communities international dimensionত global automobile markets shift towards electrification countries that move early can dominate future supply chain এতিয়া ইণ্ডিয়া কিন্তু পাছত ৰৈ গৈছে economic dimensionত EV transition can reduce oil import bill create new manufacturing opportunities, attract investment in batteries. Linkages NCRT
আৰু লগতে UPSC syllabus way forwardত reset কৰিব লাগিব CAFE ambition to national goal বাৰে বাৰে এনেকে চেঞ্জ কৰি থাকিলে নহব এটা টাৰ্গেট আমি মানি চলিব লাগিব এলিমিনেট কৰিব লাগিব unjustified credit adopt কৰিব লাগিব real world testing regime move কৰিব লাগিব from laboratory based emission certification to open on road testing protocol strengthen কৰিব লাগিব institutional integrity ensure কৰিব লাগিব B standard setting process is insulated from industry captured by mandating public disclosure Foster কৰিব লাগিব national EV ecosystem coherently যেনেকৈ align কৰিব লাগিব ফেমৰ নিচিনা স্কিম CAFE state EV policies একলগ কৰিহে কাম কৰিব পাৰিব just transition fund আৰু strategic mineral diplomacy এতিয়া PYQ দিয়া আছে এতিয়া আহিছো আমাৰ শেষৰ আৰ্টিকেলটোলৈ ৰেমেডিজ ফৰ ডিজিটেল পেমেন্ট ফ্ৰড এতিয়া ডিজিটেল পেমেন্টৰ খুব ফ্ৰড দেখা গৈছে ইয়াতে 18 গৰাকী মেনশনো কৰিছে যে 11,000 কোটি টকা এপ্ৰক্সিমেটলি 2023-24 চনত ফ্ৰড হৈ আছে আৰু এতিয়া এইটো বাহি 24-25ত 34,000 rupees 34,000 crore পালেহি মানে এপ্ৰক্সিমেটলি এতিয়া গতিকে আমাৰ পলিচিজ বিলাকো কেনেকুৱা হ'ব লাগিব চেঞ্জ কৰিব লাগিব ইয়াৰ লগত মিলাই যে আমি যাতে ফ্ৰডটো কি নহয় কাৰ্ভ কৰিব আমি পাৰো যিটো সিস্টেমত চলি আছে তেনেকুৱা সিস্টেমতে যাতে সদায় থাকি নাযায় এই কি টাৰ্মছ আৰু এক্সপ্লেনেশ্যনত যদি চাওঁ ডিজিটেল পেমেন্ট ফ্ৰড fraudulent activity carried out through electronic payment এতিয়া কি হৈছে UPI বা মোবাইল ৱালেট ইন্টাৰনেট বেংকিং এইবিলাক আমি বেছিকৈ ইউজ কৰো আৰু ইয়াৰ ফলত কি হৈছে বেছিকৈ ফ্ৰড কৰিব পৰা হৈছে ফ্ৰড মে হেপেন থ্ৰু ফিচিং লিংকস ফেক কাস্টমাৰ কেয়াৰ নাম্বাৰস আহিব পাৰে স্ক্ৰীন শ্বেয়াৰিং এপ OTP মেনিপুলেশ্যন QR কোড ট্ৰেপছ এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ পলিচি যিসকল হেকাৰ হয় ফ্ৰডুলেণ্ট হয় যিসকল ফ্ৰড হয় তেওঁলোকেও নতুন নতুন উপায় বিচাৰি আছে যে যিহেতু ডিজিটেল পেমেন্টলৈ আমি শিফট কৰিছো তেওঁলোকো শিফট কৰিছে অথৰাইজ পুছ পেমেন্ট ফ্ৰড অথৰাইজ পুছ পেমেন্ট এতিয়া ফ্ৰড মানে কি হয় এনেকুৱা এটা সিচুৱেশন হয় য'ত কাস্টমাৰ পাৰ্সনালিটি অথৰাইজ দা ট্ৰানজাকশন এতিয়া মেইন আৰ্গুমেন্টটো মই যিহেতু কৈছোৱে চেন্ট্ৰেল আৰ্গুমেন্টটো ডিজিটেল পেমেন্ট ফ্ৰড কেনট বি কন্ট্ৰল কৈছে অনলি থ্ৰু ষ্টেটিক সেফগাৰ্ডৰ দ্বাৰা যেনেকৈ ট্ৰানজাকশন লিমিট বঢ়াই দিলে অকল নহব এজ বেস ৰেষ্ট্ৰিকশন ৰাখিলে নহব ওৱান টাইম কম্পেনসেশন দিলে নহব এতিয়া ফ্ৰড ষ্টাৰ কন্টিনিউয়াছলি যেনেকৈ এডপ্ট তেওঁলোকে চেঞ্জ কৰি গৈ আছে নিজৰ পলিচি আমিও নিজৰ পলিচি চেঞ্জ কৰিব লাগিব কাৰ্ভ কৰিবৰ কাৰণে মেজৰ কনচাৰ্নটো হৈছে ৰাইজিং ভেলু অফ ফ্ৰডুলেণ্ট বেংকিং ট্ৰানজাকশন কম্পেনসেশন ফ্ৰেমৱৰ্ক ইম্পৰ্টেন্ট হয় কিন্তু ই ৰিকগনাইজ কৰে পেইন অফ দা ভিকটিম স্পেচিয়েলি লো ভেলিউ ফ্ৰড য'ত লিগেল ৰেমেডিজ এক্সপেন্সিভ হয় আৰু শ্লো হয় হাউএভাৰ কম্পেনসেশন এলোন কিন্তু ডাজ নট ক্ৰিয়েট লং টাৰ্ম ডিটাৰেন্স এতিয়া ডিটাৰেন্সৰ কাৰণে আমি বেলেগকৈ পলিচি আনিব লাগিব এতিয়া এনেকৈ কম্পেনসেশন কলে ইমিডিয়েট হাৰ্ডশ্বিপটোহে পটককে হেতু ৰিডিউস কৰিব পাৰে কিন্তু নট নেসেসাৰিলি প্ৰিভেন্ট ৰিপিট ফ্ৰড ফ্ৰেমৱৰ্কে কি প্ৰপ'জ কৰিছে ইয়াত এতিয়া 18 গৰাকীয়ে prevent safeguard for certain transactions such as additional authentication for transaction above a threshold এটা নাম্বাৰৰ পিছত যাতে আৰু ভালকে অথেন্টিকেশন এটা এডিশনাল অথেন্টিকেশন এটা দিয়ে যদি ট্ৰানজাকশন হৈ আছে তেতিয়া কুলিং পিৰিয়ড যাতে থাকে ফৰ নিউ বেনিফিচিয়াৰিজৰ কাৰণে কাস্টমাৰ লেড কন্ট্ৰোল সুইচৰ কাৰণে দিস স্টেপস বিলাকে হেল্প কৰিব পাৰে বাট দে আৰ ষ্টিল লিমিটেড বিকজ দে ট্ৰিট ফ্ৰড এজ এ ফিক্স কেটেগৰী ৰেডাৰ দেন ইভলভিং বিহেভিয়াৰ এতিয়া ফ্ৰড যিহেতু ইভলভিং বিহেভিয়াৰ হয় তেনেকুৱা ধৰণে আমাৰ পলিচিও ইভলভ হ'ব লাগিব ডিপাৰ আৰ্গুমেন্টত ফ্ৰড মাষ্ট বি ৰিকেৰেক্টাৰাইজ ইট ইজ নট মেয়াৰলি ক্ৰিমিনেল এক্ট বাট ইণ্ডিভিজুৱেল ফ্ৰডষ্টাৰ dynamic exploitation of gap is payment ecosystem therefore response must move from individual payment to ecosystem responsibility সম্পূৰ্ণ ইকোসিস্টেমটোই আমি চেঞ্জ কৰিব পাৰিব লাগিব balance counterpoint too many safeguard may reduce ease of digital payment এতিয়া ডিজিটেল পেমেন্টটো আমি বঢ়াব লাগে কমাবতো নোৱাৰো বেছি যদি সেফগাৰ্ডো দি দিয়ে হেতু কমিও যাব পাৰে হয়তো ডিজিটেল পেমেন্টটো এক্সেসিভ ফ্ৰিকশন ডিসকোৰ্স স্মল ইউজাৰ এল্ডাৰলি সিটিজেন rural consumer small business গটিকে চ্যালেঞ্জ ইজ টু ডিজাইন সিকিউৰিটি উইদাউট কিলিং এইবিলাক যাতে আমি চেঞ্জ নহয় ডিজিটেল পেমেন্টটো যাতে কম নহয় এল্ডাৰলি সিটিজেনে যাতে ইউজ কৰিব ভয় নকৰে হেকিটাও আমি চাব লাগিব ধ্যান ৰাখিব লাগিব আৰু সিকিউৰিটিও কৰি দিব লাগিব হিষ্টৰিকেল ইভালুৱেশ্যন অফ প্ৰি ইণ্ডিপেণ্ডেন্স পিৰিয়ড ফাইনেন্সিয়েল ফ্ৰড লাৰ্জলি এছ'চিয়েটেড কেছ ইনফৰ্মেল ক্ৰেডিটৰ লগত আছিল আফটাৰ ইণ্ডিপেণ্ডেন্স ইণ্ডিয়া এক্সপাণ্ড কৰিলে ফৰ্মেল বেংকিং থ্ৰু নেশ্যনেলাইজেশ্যন 1990 লিবাৰেলাইজেশ্যন পিৰিয়ড কম্পিউটাৰাইজেশ্যন ATM কাৰ্ডছ ইলেক্ট্ৰনিক বেংকিং হ'ল লাহে লাহে এনেকুৱা ধৰণে কি হয়
আমি দেখিম যে যিমানে ইলেক্ট্ৰনিকলে বাঢ়িব সিমানে ফ্ৰডুলেণ্ট বাঢ়িব আধাৰ জনধন মোবাইল কানেক্টিভিটি 2010 পাছৰ পৰা দেখিছো ডিজিটেল পেমেন্ট বিকাম মাছ বেস হৈ গ'ল নট এলিট বেস সাকসেস UPI create huge public digital infrastructure after demonetization COVID-19 pandemic digital payment became part of everyday life এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিসত সোসাইটিৰ ক্ষেত্ৰত যদি ফ্ৰড হয় তেন্তে এতিয়া কি হ'ব ডিজিটেল গভৰ্নেন্সৰ ওপৰত কোৱেশ্চন এটা আহি যায় মানুহৰ বিশ্বাস কৰিবলৈ ভয় কৰে যে এনেকুৱা ধৰণৰ অনলাইনত পেমেন্ট কৰিম নে নকৰিম এতিয়া পলিটিক্যালি যদি চাওঁ হাই ষ্টেক পলিটিক্যাল ইকনমিক ইস্যু এটা হয় এটো লিগেল ফেব্ৰিক বিং stretched liability framework is a regulatory instrument that effectively creates new class of quasi tort bypassing sluggish civil and criminal process internationally fraud ecosystem to global হয় অকল ইণ্ডিয়াৰে প্ৰবলেম নহয় domestic liability framework pioneering move হ'ব placing it along UK's mandatory reimbursement model economic beyond direct fiscal loss chilling effect এটা আছে on consumptionত মানুহে ভয় কৰে যেনে অনলাইনত কি কৰিব কাৰণে ট্ৰানজাকশন কৰিব কাৰণে anxiety can cause behavioral shift back to case আকৌ কেছলৈ মানুহে ঘূৰি যাব পাৰে লিংকেজেস দিয়া আছে NCERT UPSC syllabus way forward ইন্ডিয়া কি লাগে ডাইনামিক ফ্ৰড ৰিস্ক আৰ্কিটেকচাৰ এটা বৰ্তমান ইন্ডিয়াক লাগে য'ত ট্ৰানজাকশন ৰুল কন্টিনিউয়াসলি আপডেট হয় বেসড অন ইমার্জিং ফ্ৰড প্যাটার্ন ৰিয়েল টাইম কোঅৰ্ডিনেশন লাগিব বেংকছৰ মাজত পেমেন্ট এপৰ মাজত টেলিকম অপাৰেটৰছৰ মাজত যাতে কিবা এটা যদি প্ৰবলেম হয় কমপ্লেইন কৰিলে সবে একলগ কোঅৰ্ডিনেট উইথ প্ৰবলেমটো সলভ কৰি দিয়ে gradual liability framework necessary হয় liability should depend on customer behavior digital literacy must become behavioral literacy এতিয়া do not share OTP এনেকুৱা ধৰণৰ কেম্পেইন চলাব লাগিব যাতে মানুহৰ মাজত কি আহে সজাগতা আহে বেংকছ আৰু পেমেন্ট এপছ should provide customer control safety tool স্পেশাল ফোকাস কৰিব লাগিব elderly আৰু ফাৰ্স্ট টাইম ইউজাৰ্ছ সকলৰ মাজত যাতে তেওঁলোকে জানে কেনেকুৱাকে বিহেভ কৰিব লাগে ফাইনালি গ্ৰিভান্স ৰিড্ৰেছেল must become faster বহুত দিনলৈ যদি এটা আপুনি কমপ্লেইন কৰাৰ পিছত ৰখি থাকিব লাগে সলিউশনটো পাবলৈ তেতিয়া হেতু প্ৰবলেম হয় এতিয়া PYQ দিয়া আছে UPSC ৰিলেটেড আৰ্টিকেলটো ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ